জহেন বন্ধু বান্ধবী অবর আপনাদের আশা করে সকলে ভালে আছে তো মর বহুতো বন্ধু বান্ধবী মোক কমেন্ট করেছিলেন যে বা এক্সএ কনস্টেবল আর জেল অর্ডারত যেহেতু ছলীর এক্সাম শেষ হল ফিজিক্যাল এক্সাম তো তে কাতক কি যাব পারে আর বহুতেই মোকিছিল যে বা মানে এবার ফিজিক্যালত টুটি এইট পাইছো টুেন্টি সেভেন পাইছো থার্টি পাইছো থার্টি টু পাইছো মানে রিটেইন দিবেনি নাই মরকত নাম আহিবনে নাই আৰু তাৰে লগতে ইনষ্টাগ্ৰামতো বহুতেই মোক মেছেজ কৰি আছিলে যে বা মই এইবাৰ প্ৰথমবাৰৰ বাবে ইণ্টাৰভিউ দিছোঁ বা মই টুৱেণ্টি এইট পাইছোঁ মই ৰিটাৰ্ণ দিব পাৰিমনে নাই বহুতেই যিহেতু সুধি আছিলে তো আজিৰ ভিডিঅ'টো মই তাৰে কাৰ্ট অফ কিমানমান যাব পাৰে তাৰ ওপৰতো ভিডিঅ'টো বনাম বুলি ভাবিছোঁ আৰু আপোনালোকে চাগে জানে যে যিসকলে মোৰ কণ্টিনিউ ভিডিঅ' চাই আছে মই নিজে ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ এইটো মোৰ ৰিচিপ্ট মই কিমান নম্বৰ পালোঁ তো গোটেইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে তাৰে কাৰটো কিমানমান যাব পাৰে আৰু মই যিহেতু নিজে এইবাৰ ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ ছোৱালীবোৰে ইমান মই যোনদিনা গৈছিলোঁ সেইদিনা সাতশ ছোৱালী ইণ্টাৰভিউ দিবলৈ গৈছিলে তাৰে ভিতৰত এঘাৰজনৰ চৈধ্যজনে ফেইল কৰিছিলে বাকী সকলোৱে পাছ কৰিছে তো কিমান বহুত মানে বহুতে ভাল ভাল নম্বৰ পাইছে তো কাটুক কিমানমান যাব পাৰে গোটেইখিনি কথা আজি আপোনালোকৰ লগত আলোচনা কৰিম তো দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো পোনপ্ৰথমে আপোনালোকৰ লগত এটা কথা শ্বেয়াৰ কৰোঁ যে যিহেতু মই কনষ্টেবল ৰেংকত আছোঁ বৰ্তমান তো সেইবাবে মই ওপৰৰ ৰেংকৰ বাবে হাবিল্দা ৰেংকৰ বাবে এপ্লাই কৰিছিলোঁ তাৰ ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ যিসকলৰ এন চি চি আছে তেওঁলোকে হাবিল্দা ৰেংকত এপ্লাই কৰিব পাৰিছিলে সেইকাৰণে মই এইবাৰ হাবিল্দা ৰেংকৰ ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ এইটোৰ ৰিচিপ্ট মই সিমান এটা ভাল নম্বৰ পোৱা নাই কাৰণ গোটেই ৰাতিটো জাৰ্ণি কৰি যোৱাৰ পিছত ৰাণিং কৰিলে ইমান এটা ভাল নম্বৰ নাপায় সেইকাৰণে মই গৈছে এটা ভাল নম্বৰ পোৱা নাই তথাপিও মই কিমান পাইছোঁ লাষ্টৰ শেষত আপোনালোকক জনাই দিম তো তাৰ আগতে আপোনালোকৰ কাৰণে কাটক কিমানমান যাব পাৰে কথাটো আপোনালোকক জনাই লওঁ তো যিহেতু বহুত ছোৱালী পাছ কৰিছে আৰু আপোনালোকৰ যিহেতু ফিজিকেল এক্সামটো আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ হৈছে কিন্তু আপোনালোকৰ কাটকটো অল আছাম হ'ব তো সেইবাবে কাটকটো বহুতে হাই যোৱাৰ চাঞ্চ আছে ত' সেইবাবে আপোনালোকক জনাই দিওঁ যে কাটকটো কিমানমান যাব পাৰে আপোনালোকৰ জেনেৰেলৰ থাৰ্টি থ্ৰী মান যাব পাৰে ছোৱালীৰ ল'ৰাৰ যিহেতু বৰ্তমান ফিজিকেল এক্সাম শেষ হোৱা নাই তেওঁ ল'ৰাটো বাৰু নকওঁ মই কাৰণ আগতীয়াকৈ কোনেও ক'ব নোৱাৰে যে ল'ৰাৰ কিমানমান কাটক যাব পাৰে বাট ল'ৰাবোৰৰ কাটব হাই যাব এইটো ফাইনেল ত' সেইবাবে মই আজি ছোৱালীবোৰৰহে কৈ দিম তেওঁলোকৰ ল'ৰাবোৰৰ ফিজিকেল এক্সাম শেষ হ'লে ল'ৰাবোৰৰো কৈ দিম মই কাটক কিমানমান যাব পাৰে কিন্তু ছোৱালীবোৰক আজি জনাই দিছোঁ যে কাটক কিমানমান যাব পাৰে যিহেতু তেওঁলোকৰ ফিজিকেল এক্সাম শেষ হৈছে ছোৱালীবোৰৰ জেনেৰেলৰ থাৰ্টি থ্ৰী মান যাব পাৰে আৰু এছ টি পি এছ টি এইচ তেওঁলোকৰ থাৰ্টি ওৱান থাৰ্টি টু মান যাব পাৰে আৰু অ' বি চি এম অ' বি চি তেওঁলোকৰ থাৰ্টিমান যাব পাৰে আৰু এছ চি যিবোৰ আছে ছোৱালী তেওঁলোকৰ টুৱেণ্টি নাইন মান যাব পাৰে তো অকণমান হাই যোৱাৰ চান্স আছে কাট অফটো কাৰণ প'ষ্ট ইমান কম আছে আৰু কেণ্ডিডেট ইমান বেছি এদিনতে আঠশ আঠশকৈ আছে ছোৱালী ইণ্টাৰভিউ দিয়া বহুত বেছি আছে সেইবাবে আৰু ছোৱালীবোৰে ইমান ভালকৈ ৰানিং কৰিছিলে বহুতেই ভাল ভাল নম্বৰ পাইছে যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'টো চোৱা নাই তাত চাই ল'ব পাৰিব মই যোনজনে ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ ছোৱালীবোৰে ইমান স্পীডত ৰানিং কৰিছে যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই তো যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'টো চোৱা নাই তো ডিছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে তো আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই ল'ব পাৰিব যে ছোৱালীবোৰে ইমান ধুনীয়াকৈ ৰানিং কৰিছে ইমান স্পীডত ৰানিং কৰি আছিলে তো এতিয়া আহিছোঁ মই কিমান নম্বৰ পাইছিলোঁ মই বেছি এটা ভাল নম্বৰ পোৱা নাই মই থাৰ্টি থ্ৰী পইণ্ট ফ'ৰ নম্বৰ পাইছিলোঁ সেয়াই চাই ল'ব পাৰে থাৰ্টি থ্ৰী পইণ্ট ফ'ৰ নম্বৰ পাইছিলে তো সেইবাবে তো আপোনালোকৰ লগত মই যিমানখিনি নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা যিমানখিনি যাব পাৰে মই যিহেতু নিজে ইণ্টাৰভিউ দিব গৈছিলোঁ তাত ইমান ভাল ভাল নম্বৰ পাইছে তো সেই তাৰ ওপৰত ভিত্তি কৰি মই আপোনালোকক জনাই দিওঁ যে কাকো কিমানমান যাব পাৰে ত' আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে যদি আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে ভিডিঅ' চাই আছে ত' মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব জয় হিন্দ